আমাৰ বাবে হৈছে, কিন্তু আমাৰ বেলেগ বেলেগ ডিষ্ট্ৰিক্টত হৈছে। আমি গুৱাহাটীত অলপতে আমি কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকক ক'বলৈ মই ভাল পাম, অসমত আমি প্ৰায় 400খনমান হাইস্কুল আমি মানে ধপাতমুক্ত বা টবেক ফ্ৰী হিচাপে আমাৰ অফিচিয়েলি ডিক্লেৰেশ্যন দিছোঁ। কিন্তু বিশ্বনাথ ডিষ্ট্ৰিক্টত আমি এতিয়া আৰম্ভ কৰিছোঁ, আমি কৰিম। এইটো আচলতে আমি আজি যিটো লিটেষ্ট স্কুলত আমি ইনগ্ৰেশ্যনটো কৰিলোঁ, আমাৰ এছ পি মহোদয়ে কৰিছে বিশ্বনাথ ডিষ্ট্ৰিক্টৰ। মই ষ্টেটৰ পৰা আহিছোঁ, ডক্টৰ অৰুন্ধতী ডেকা। এইটো হৈছে কি, আমাৰ এটা আইন আছে, আমাৰ আইনটো হৈছে চিগাৰেট এণ্ড আদাৰ টবেক প্ৰডাক্ট এক্ট। সেই আইনটো আমাৰ পাৰ্লিয়ামেণ্টৰ পৰা পাছ হোৱা এটা আইন, গতিকে সেইটো গোটেই ভাৰতবৰ্ষতে সেইটো চলি আছে আইনটো। এতিয়া কথা হ'ল, সেই আইনটোৰ এটা ছেকশ্যন আছে, ছেকশ্যন ছিক্সৰ মতে যিকোনো এডুকেশ্যন ইনষ্টিটিউশ্যনৰ, সেইটো এল পি স্কুলৰ পৰা আৰম্ভ কৰি ইউনিভাৰ্চিটিলৈকে যিকোনো ইনষ্টিটিউশ্যনৰ 100 ইয়াৰ্ছ, যদি আমি বাউণ্ডেৰী ৱালৰ পৰা 100 ইয়াৰ্ছ এৰাউণ্ড মানে ৰেডিয়াছ, গোটেই স্কুল বা কলেজ বা যি নহওক ইনষ্টিটিউটটোৰ কোনো টবেকো প্ৰডাক্ট বিক্ৰী কৰিব নোৱাৰে, সেইটো মেণ্ডেটৰী, পাৰ্লিয়ামেণ্ট পাছ হোৱা এটা আইন আছে। কিন্তু দেখা গৈছে যে ভায়লেশ্যনবোৰ হৈ আছে, মেবি আমিও সেইটো ভালকৈ ইমপ্লিমেণ্ট কৰিব পৰা নাই। গতিকে আজি বিশ্বনাথ ডিষ্ট্ৰিক্টৰ নতুন ডিষ্ট্ৰিক্ট হিচাপে আমি এইখন স্কুল লিটাৰ স্কুলত আমি এইটো ইনগ্ৰেট কৰিলোঁ। কিন্তু আমাৰ গোটেই বিশ্বনাথ ডিষ্ট্ৰিক্টৰে চব এডুকেশ্যন ইনষ্টিটিউটত এই য়েল্ল' লাইনটো আমাৰ ড্ৰ কৰি দিয়া হ'ব। য়েল্ল' লাইনটো এনেকুৱা নহয় যে একদম মানে শিলৰ ৰেখা নিচিনা পাৰ্মানেণ্ট থাকিব, কিন্তু আমাৰ এটা পুলিচ প্ৰশাসনেই হওক বা আমাৰ স্কুলৰ আমাৰ যিখিনি স্কুলৰ আমাৰ প্ৰশাসন আছে তেওঁলোকে হওক বা আমাৰ জেনেৰেল পপুলেশ্যনেও জানিব লাগিব কিমানখিনি 100 ইয়াৰ্ছ, আৰু তাৰ ভিতৰত দোকান থাকিব পাৰিব, যিকোনো দোকান মৰ্টন বিস্কিট বিক্ৰী কৰা কাগজ পত্ৰ, কিন্তু কোনো টবেক প্ৰডাক্ট, সেইটো স্মকিং ফৰ্মৰ হওক বা স্মকলেছ ফৰ্মৰ হওক, গুটকা হওক, কেপি হওক, একো বিক্ৰী কৰিব নোৱাৰিব। এইটো কিহৰ কাৰণে কৰা হৈছে, যে আমাৰ নিউ জেনেৰেশ্যনটো এটা টবেক ফ্ৰী জেনেৰেশ্যন হিচাপে গঢ়ি তুলিব লাগিব। নহ'লে অসমত যিটো ডাটা, আমাৰ ৰিচেণ্ট ডাটা ওলাইছে, শুনিলে আপোনালোকে আচৰিত হ'ব, অসমৰ 50% মানুহে আমাৰ ধপাত ব্যৱহাৰ কৰে। আগতে আমাৰ অসমীয়া মানুহক কানিয়া বুলি কৈছিলে, এতিয়া ধপতুৱা বুলি ক'ব নেকি, অতি দুখৰ বিষয়। কাৰণ ধপাতে এজন মানুহৰ শৰীৰত মূৰৰ পৰা ভৰিলৈকে প্ৰতিটো অংগ প্ৰত্যংগ, ইনচাইড এণ্ড আউটচাইড, প্ৰতিটো অংগ প্ৰত্যংগই ক্ষতি কৰি কেঞ্চাৰৰ নিচিনা ডাঙৰ ডাঙৰ কেঞ্চাৰ, ডায়েবেটিছৰ পৰা আৰম্ভ কৰি হাইপাৰটেনচন, ডাঙৰ ডাঙৰ বেমাৰৰ মানে আমাৰ চিকাৰ হৈছে। আৰু বিশেষকৈ দেখা গৈছে আমাৰ উঠি অহা প্ৰজন্ম, যিটো সৰু ল'ৰা ছোৱালীখিনিয়ে ইয়াৰ খুব বেছি আক্ৰান্ত হৈছে ধপাতৰ পৰা। আৰু আমি এই নতুন জেনেৰেশ্যনটোক হেৰুৱাব নিবিচাৰোঁ। আমাৰ স্বাস্থ্য বিভাগৰ পৰা যথেষ্ট যত্ন লোৱা হয়। চাওক, আমি আনবৰ্ণ শিশু এটাকো আমি যত্ন লওঁ, প্ৰেগনেঞ্চি অৱস্থাৰ পৰা যত্ন লওঁ, কিন্তু যেতিয়া ল'ৰা ছোৱালীকেইটা গৈ পেলাই 10 বছৰ 12 বছৰ হ'ব, এই নিচাজাতীয় বস্তুৱে আমাক ধ্বংসৰ মুখলৈ ঠেলি দিছে। গতিকে অন্ততঃ আমি যদি এই টবেক ফ্ৰী এডুকেশ্যন এণ্ড ইনষ্টিটিউশ্যনটো আমি গঢ়ি তুলিব পাৰোঁ, আমাৰ নেক্সট উঠি অহা জেনেৰেশ্যনটো আমি এটা টবেক ফ্ৰী জেনেৰেশ্যন হিচাপে গঢ়ি তুলিব পাৰিম। আৰু তাৰ কাৰণে আমি এতিয়া আমাৰ ডাঙৰ মানুহখিনিয়ে বা সকলোৱে